হাইন হাইটে কাই কিডনি ট্ৰান্সপ্লেণ্ট চাকছেচ মানকা এ জি এম চি এবাৰ জীশ্বকাম ক'ৰাকচল কাই কৌতুম পান্দাইবি ছাউনাৰী জীশ্বকাম নগ এম এছ ডৰ শংকৰ চক্ৰৱৰ্তী খুৰাইব মণপুৰ নিজ হস্পিটেল এণ্ড ৰিচাৰ্চন জি বিশাম নগ নি চাৰ্জি টীম নাচাই টকমং বাই থলাইটালে এইমাৰী হাস্তে জেৱিখাম নগ পইলে কিডনি ট্ৰান্সপ্লেণ্ট খাইজাকা বাইথনি জৰৱ কিডনি ডনাৰ তেডনি নাহৰ কণ ন গাহামি চাইখা সাক্লাই কল নাই ৰ' জলাইটাল আগ টাবু তাংচালো ইন নৱেম্বৰ ছালমাৰিৱা হাইনোহাই টে ৱাই কিডনি ট্ৰান্সপ্লেণ্ট চাৰ্জাৰী জি বি নগ দাম্বাৰ ৰোগী নাৰ্জাৰী খালাইজাকা তকাইথনি জৰৱ আ পেচন বাহাম নাই চাক্জাকা সা খাম নগাথে কিডনি ৰীণ উমাৰ বিচনী এবাৰ টুৱেণ্টি ইয়াৰ নাইমানকা তাবক কিডনি ৰীণ নাহাৰ কোন কিডনি ট্রান্সপ্লান্ট করেছি আপনারা সবাই জানেন গত জুলাই মাসের আট তারিখ আমরা প্রথম কিডনি ট্রান্সপ্লান্ট করেছিলাম সেই পেশেন্ট এখন সুস্থ আছে ভালো আছে যিনি কিডনি গ্রহিতা ছিলেন এবং যিনি দাতা ছিলেন দুজনেই সুস্থ সবল আছে আমরা দ্বিতীয় ট্রান্সপ্লান্ট গতকালকে করেছি দুই টিমের একসঙ্গে মিলে যৌথ উদ্যোগে সেখানেও আমাদের যে ডোনার উনিও সুস্থ আছেন আর যিনি রিসিপিয়েন্ট যিনি গ্রহীতা মনেও সুস্থ আছে এই সুখবরটি সারা ত্রিপুরাবাসীকে আপনাদের মাধ্যমে জানানোর জন্যই আজকে আপনাদের আমরা এখানে আমন্ত্রণ জানিয়েছি আসালনে কখন পান্ডব কিডনি সার্জারি বেগ দালজাক তেমন ফারকা শাকাম নক নিব খাকতে বিউরপো কক